നമസ്കാരം. മൂന്നാം അദ്വിത്ത സംഭവതി മാതാഗംഗം মানুহে মানুহৰ বাবে যদিহে অকণোৰে বাবে অকণি সহায় বুদ্ধি ৰে ভাবিব কোনে নকোৱা অমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নেবাবে অকণি সহায় বুদ্ধি ৰে ভাবিব কোনে নকোৱা অমনীয়া মানুহে মানুহৰ বাবে মানুহে মানুহক বাচিব খুজি মানুহে মানুহক চিনিব খুজি উৰণি কিহাতো আৰিলে বুজানো নহ'ব কোৱা অমনীয়া মানুহে মানুহৰ বাবে যদি অকণো নেভাবে অকণ সহানুভূতি ৰে ভাবিব কোনে নোকোৱা অমনীয়া মানুহে মানুহৰ বাবে দুৰ্বল মানুহে যদি জীৱনৰ ডুবা নদী পাৰ গৈ তোমাৰ গাৱা তুমিহে ৰোৱা মানুহ কি মানুহ যদিহে নহয় মানুহ দানৱ কাহানিও নহয় মানুহ যদি দানৱ কাহানী বা হয় মানুহ ৰাজবাগ কোনে নোকোৱা অমনীয়া মানুহে মানুহৰ দাবে যদি অকণো নেবাবে অকণি সহানুভূতি ৰে ভাবিব কোনে নোকোৱা অমনীয়া মানুহে মানুহৰ বাবে নমস্কাৰ.